নমস্কাৰ স্বাগতম ইয়া হৈছে দুটা সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল মন্ত্ৰী যোগেন মহনৰ ব্যক্তিগত সচিব মনমত দাসক গ্ৰেপ্তাৰ অখিম দাস প্ৰমোচনা কাণ্ডত ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰে মনমতক ক্ৰাইম ব্ৰাঞ্চৰ জালত পিয়ন প্ৰফুল্ল টেকা দুয়োজনে মিলি দিছিল অখিম দাস বাহিনীক জনতা ভৱনৰ পাছ শুকুৰবাৰে চাকৰিৰ পৰা অব্যাহতি দিয়া হৈছিল মনমত দাসক শিশু ধৰ্ষণৰ ঘটনাক লৈ প্ৰতিবাদত উত্তাল লক্ষীমপুৰৰ লালুক শিশু ধৰ্ষণকাৰী সন্দেহজনক বাংলাদেশী দুলাল বৰভূঞাক কঠোৰ শাস্তিৰ দাবী ৰাইজৰ জঘন্য ঘটনাৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিল শতাধিক লোক জাগিৰোডত কিশোৰী ধৰ্ষণকাণ্ডত গ্ৰেপ্তাৰ ৰেল কৰ্মচাৰী ধৃত লম্পট্টো ডিগাৰুৰ নকুল বড়ো ৰেল বিভাগৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী নকুল বড়োৰ জাগিৰোডৰ আৱাসগৃহতে বুধবাৰে নিশা সংঘটিত হৈছিল ধৰ্ষণকাণ্ড বিশ্বনাথত নিচাযুক্ত টেবলেট খুৱাই নাবালিকাক ধৰ্ষণ লম্পটৰ বিশ্বনাথৰ ডিৰিং চাহ বাগিচাত জঘন্য ঘটনা ঘটনাত কামাল মহানন নামৰ লম্পটটোক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে চেণ্ডেল কিনি দিয়াৰ প্ৰলোভনেৰে নাবালিকাৰে অপকৰ্ম কৰিলে লম্পটে শিৱসাগৰৰ সপোন নগৰত যৌন নিৰ্যাতনৰ ঘটনা কিশোৰীক যৌন নিৰ্যাতন চলাই ভিডিঅ' ৰেকৰ্ডিং লম্পটৰ আৰক্ষীৰ জালত লম্পট গজেন্দ্ৰ ৰাজ ৰাজেন্দ্ৰ ঠাকুৰ আৰু বিপিন ঠাকুৰ জঘন্য ঘটনা ৰাজহুৱা কৰিলে অশ্লীল ভিডিঅ' ভাইৰেল কৰাৰো ভাবুকি দিছিল লম্পট তিনিটাই ৰাজ্যৰ হাইস্কুলসমূহত প্ৰধান শিক্ষক নিযুক্তিত উচ্চ ন্যায়ালয়ৰ স্থগিতাদেশ গোচৰ নিষ্পত্তি নোহোৱা পৰ্যন্ত আগবঢ়াব নোৱাৰিব নিযুক্তি প্ৰক্ৰিয়া একত্ৰীকৰণ হোৱা এম ই স্কুলৰ স্নাতক শিক্ষকৰ অভিজ্ঞতা গ্ৰহণ কৰা নাছিল শিক্ষা বিভাগে এডিআৰইৰ নিৰাপত্তাৰ বাবে সাজু মহানগৰ আৰক্ষী সৰুসজাই ষ্টেডিয়ামৰ এটা অংশত 2000তকৈ অধিক আৰক্ষীক দিয়া হৈছে প্ৰশিক্ষণ কনিষ্টবলৰ পৰা ডি চি পি এছ পি পৰ্যায়ৰ আৰক্ষীলৈকে গ্ৰহণ কৰে প্ৰশিক্ষণ এডিআৰইৰ বাবে কামৰূপ মহানগৰ জিলাত থাকিব 155টা কেন্দ্ৰ পৰীক্ষাত নিয়োগ কৰা হ'ব 2000ৰো অধিক আৰক্ষী বিষয়া আৰু জোৱান এডিআৰইৰ কৰ্তব্য সম্পাদনৰ বাবে সৰুসজাই ষ্টেডিয়ামত 2000ৰো অধিক আৰক্ষী বিষয়া জোৱানক দিয়া হৈছে প্ৰশিক্ষণ এডিআৰইক লৈ কামৰূপ জিলা প্ৰশাসনৰ তৎপৰতা 29 ছেপ্টেম্বৰত কামৰূপ জিলাত আগবেলা মুঠ 54টা পৰীক্ষা কেন্দ্ৰত পৰীক্ষাত বহিব 37,083গৰাকী নিবনুৱা যুৱক যুৱতী পিছবেলা 19টা পৰীক্ষা কেন্দ্ৰত পৰীক্ষাত বহিব 16,165গৰাকী পৰীক্ষাৰ্থী এবাৰ পৰীক্ষাত পৰীক্ষাৰ্থীয়ে লগত নিব পাৰিব লেবেল নোহোৱা পানীৰ বটল পৰীক্ষাৰ শেষত পৰীক্ষাৰ্থীয়ে ঘৰলৈ নিব পাৰিব প্ৰশ্নকাকত পৰীক্ষাৰ্থীৰ তালাচী প্ৰক্ৰিয়াত পৰ্যাপ্ত সংখ্যক আশাকৰ্মী অংগনবাড়ী কৰ্মীক দায়িত্বত নিয়োজিত কৰা হৈছে দেওবাৰে অনুষ্ঠিত হ'বলগীয়া এডিআৰইৰ বাবে সাজু হৈছে বাক্সা জিলা প্ৰশাসন জিলাখনৰ 17টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা 17টা পৰীক্ষা কেন্দ্ৰত 12,878জন পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব পৰীক্ষাত মুছলপুৰ বৰমা বাগানপাৰা বৰবৰী মুছলপুৰকে ধৰি 17টা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষা নিযুক্তি পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সাজু মাজুলী জিলা প্ৰশাসন মাজুলীত স্নাতক পৰ্যায়ৰ পৰীক্ষাত 10টা পৰীক্ষা কেন্দ্ৰত 5,642গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব গাড়ী চালকৰ পদৰ বাবে 2টা পৰীক্ষা কেন্দ্ৰত 1,736গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব মাজুলীত এডিআৰইৰ পৰীক্ষাৰ্থীৰ বাবে সাজু বিশেষ ফেৰী দেওবাৰে পুৱা অফলামুখ পাৰঘাটৰ পৰা 6 বজাত বিশেষ ফেৰীৰ ব্যৱস্থা জিলা প্ৰশাসনৰ নিমাতীঘাটৰ পৰা পুৱা 6 বজাত ফেৰীৰ ব্যৱস্থা জিলা প্ৰশাসনৰ শনিবাৰে বিয়লিলৈ বৃদ্ধি ফেৰী চলাচলৰ সময়সীমা দেওবাৰে এডিআৰইত বহিব মুঠ 529,89জন পৰীক্ষাৰ্থী তৃতীয় বৰ্গৰ মুঠ 4,473টা পদৰ বাবে হ'ব লিখিত পৰীক্ষা ইয়াৰে তৃতীয় বৰ্গৰ স্নাতক উত্তীৰ্ণ প্ৰাৰ্থীৰ পদৰ সংখ্যা 5,295টা চতুৰ্থ বৰ্গৰ মেট্ৰিক উত্তীৰ্ণ চালকৰ পদৰ সংখ্যা 418টা এডিআৰইৰ পৰীক্ষাৰ্থীলৈ বিশেষ ৰেল সেৱাৰ সুবিধা দেওবাৰে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ্থীৰ সুবিধাৰ বাবে ৰাজ্যত বিশেষ ৰেল সেৱা ভিন্ন প্ৰান্তত চলিব 6খন বিশেষ ৰেল প্ৰেছ বিজ্ঞপ্তিযোগে জনালে উত্তৰ পূব সীমান্ত ৰেলৱে দেওবাৰেও ৰাজ্যত কৰ্তন হ'ব পাৰে মোবাইল ইণ্টাৰনেট সেৱা আজি চৰকাৰে জাৰি কৰিব জাননী ইয়াৰ পূৰ্বে 15 ছেপ্টেম্বৰৰ নিযুক্তি পৰীক্ষাৰ পূব বাবেও চৰকাৰে কৰ্তন কৰিছিল ইণ্টাৰনেট সেৱা পৰীক্ষাৰ সময়ছোৱাত মোবাইল ইণ্টাৰনেট কৰ্তনক লৈ সৃষ্টি হৈছিল বিৰূপ প্ৰতিক্ৰিয়া মহানগৰীত মাতৃ হত্যাকাৰী 3 খেলুৱৈক গ্ৰেপ্তাৰ দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত তানিয়া কুমাৰীক ট্ৰফিৰে মৰিয়ে মৰিয়ে হত্যা কৰিছিল মাতৃক নিহত মহিলাগৰাকী মঞ্জুদেৱী মহানগৰীৰ গড়চুকৰ সমীপৱৰ্তী দেওচোতালৰ ডেম্পত সংঘটিত ডকাইতি কাৰ্যৰ 3 ডকাইতক গ্ৰেপ্তাৰ ধৃত কাৰ্তিক কলিতা প্ৰসন্ন কলিতা আৰু দুলাল দত্ত ধৃত ডকাইতৰ দলৰ পৰা জব্দ ইটালী নিৰ্মিত 2টা পিষ্টল আৰক্ষীয়ে জব্দ কৰিছে ডকাইতিত ব্যৱহৃত স্কৰ্পিঅ' বাহন গুৱাহাটী বিশ্ববিদ্যালয়ত নিৰ্বাচন কেন্দ্ৰিক সংঘাত RCC-1 আৰু RCC-2 হোষ্টেলৰ আৱাসীৰ মাজত ভয়ংকৰ মাৰপিট মাৰপিটৰ ঘটনাত গুৰুতৰভাৱে আহত কেইবাজনো ছাত্ৰক হস্পিটেলত ভৰ্তি শুকুৰবাৰে ঘোষণা হৈছিল স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনী ফলাফল
বিশাল চুমিকাণ্ডত আৰক্ষীৰ জেৰাৰ সন্মুখীন ইজনৰ পাছত সিজন ইউটিউবাৰ ডিব্ৰুগড় সদৰ থানা ইউটিউবাৰ হিমাশ্ৰী শইকীয়া সোধপোছ এছ আই টিৰ অন্যতম তদন্তকাৰী বিষয়া সিজল আগৰৱালে সোধা পোছা কৰে হিমাশ্ৰী সিআইডিৰ সমনৰ পাছতেই ডিব্ৰুগড় থানাত হাজিৰ সাংবাদিক চক্ৰপাণী পৰাশৰ বিশাল চুমিকাণ্ডৰ গোচৰত চক্ৰপাণী সোধপোছ কৰে আৰক্ষীয়ে ইউটিউবাৰ অবয়ৱ ভূঞাকো সোধপোছ আৰক্ষীৰ মহানগৰীত আৰক্ষীৰ জালত তিনিটা পকেটমাৰ মালিগাঁও চাৰিআলিৰ পৰা জালুকবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে তিনিওটা পকেটমাৰক চিটি বাছত দুষ্কাৰ্য সংঘটিত কৰাৰ সময়তে আৰক্ষীয়ে হাতে লোটে ধৰে তিনিওটাকে মংগলদৈ আৰক্ষীৰ জালত চাৰিটা চিলনি চোৰ ধৃত জ্যোতিপ্ৰসাদ শৰ্মা কেশৱ ডেকা কছাৰী মইনা ওৰফে চাহিদুৰ ইছলাম আৰু দুলাৰ বক্কৰ আলী আৰক্ষীয়ে চোৰকেইটাৰ পৰা চাৰিটা মোবাইল পেন কাৰ্ড বেংক পাছবুক আৰু নগদ 48,000 টকা আৰু এখন বাইক জব্দ কৰে শিলচৰ বুধুৰাইল দলঙৰ কাষৰ পৰা উদ্ধাৰ হৈছে এজন লোকৰ মৃতদেহ মৃত লোকজনৰ ঘৰ শিলচৰ নগৰত স্থানীয় লোকে প্ৰত্যক্ষ কৰে মৃতদেহটো দণ্ডাধীশৰ উপস্থিতিত আৰক্ষীয়ে উদ্ধাৰ কৰে মৃত লোকজনক নিউ বঙাইগাঁও ৰেলৱে ৱাৰ্ডত নামনি অসম ৰেলৱে শ্ৰমিক সন্থাৰ প্ৰতিবাদ ৰেলৱে ৱাৰ্ডত শ্ৰমিক যোগানৰ নামত চিণ্ডিকেট বন্ধ কৰাৰ দাবী সাব্যস্ত কৰে প্ৰতিবাদ সন্থাৰ কাৰ্যালয়ৰ পৰা ৰেলৱে ৱাৰ্ডলৈ উলিয়ালে প্ৰতিবাদী সমদল নগাঁৱত অব্যাহত সুদসুৰৰ সন্ত্ৰাস ইৰাণ ওৰফে ইমৰাণ খান নামৰ সুদ মাফিয়াৰ সন্ত্ৰাস নগাঁও চহৰত বিভিন্ন লোকৰ ঘৰ মাটি দখলৰ অভিযোগ সুদ মাফিয়াটোৰ বিৰুদ্ধে সুদত টকা দি পিছত দাবী ধমকিৰে বহু লোকৰ ঘৰ বাৰী দখল কৰে ইমৰাণ খানে যোৰহাটৰ ঘটনাক লৈ তৎপৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক উদণ্ড ছাত্ৰৰ বিৰুদ্ধে গ্ৰহণ কৰিব কঠোৰ অনুশাসনমূলক ব্যৱস্থা বুধবাৰে যোৰহাটৰ দহোতীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰৰ দলবদ্ধ আক্ৰমণত আহত হৈছিল একাদশ শ্ৰেণীৰ এজন ছাত্ৰ হুজাইন এফ চি আইৰ চাউল চুৰিকাণ্ডত দুটা চোৰক গ্ৰেপ্তাৰ ধৃত চোৰটো ভূঞাপট্টি অঞ্চলৰ জাভেদ আলী ওৰফে কবিৰ পলাতক আন দুটা চোৰ হুজাইস্থিত ভাৰতীয় খাদ্য নিগমৰ গুদামৰ পৰা সমবায়লৈ প্ৰেৰণ কৰা চাউল চুৰি কৰি চলাই আহিছিল সন্ত্ৰাস কৰ্মসূত্ৰে বহিৰাজ্যলৈ গৈ বঙাইগাঁৱৰ যুৱকৰ মৃত্যু মৃত যুৱকজন সৃজনগ্ৰাম বৰঘোলাৰ বিকাশ কুমাৰ ৰায় 25 ছেপ্টেম্বৰত কামাখ্যা গান্ধীধাম এক্সপ্ৰেছযোগে ৰেলেৰে গুজৰাটলৈ যোৱা অৱস্থাত দুৰ্ঘটনাত পতিত হৈ মৃত্যুক আঁকোৱালি লয় যুৱকজনে ৰঙিয়াত ৰেল বিভাগৰ বিৰুদ্ধে প্ৰতিবাদী ৰাজহুৱা সভা উৰণকেতু নিৰ্মাণৰ নামত ৰঙিয়াৰ ৰেল গেট বন্ধৰ বিৰোধিতা ক্ষুব্ধ ৰাইজৰ ৰেল গেট বন্ধ কৰিলে বন্দে ভাৰত এক্সপ্ৰেছ অৱৰোধৰ হুংকাৰ প্ৰতিবাদকাৰী ৰাইজৰ বঙাইগাঁৱৰ বিদ্যাপুৰত লাভ জেহাদৰ ঘটনা 50 বছৰীয়া এজন বিশেষ সম্প্ৰদায়ৰ লোকে পলুৱাই নিলে এগৰাকী যুৱতীক ঘটনা সংক্ৰান্তত ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে পিতৃহাৰা যুৱতীগৰাকীৰ মাতৃ ইজাহান আলী নামৰ লোকজনে সংঘটিত কৰে এই ঘটনা জামগুৰিহাটত বনৰীয়া মহৰ সন্ত্ৰাস জামগুৰিহাটৰ বৰভগীয়া গাঁৱৰ পিছফালৰ এখন ধাননি পথাৰত আশ্ৰয় বনৰীয়া মহটোৰ চৌদিশে জনাঞ্চলৰ মাজত পথাৰত মহটোৱে আশ্ৰয় গ্ৰহণ কৰি থকাত স্থানীয় ৰাইজ ভীতিগ্ৰস্ত হৈ পৰে মহানগৰীৰ মালিগাঁৱত ড্ৰাগছসহ দুই সৰবৰাহকাৰী গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত প্ৰাণজিত দাস আৰু হাছিনা বেগম দুয়োৰে পৰা ড্ৰাগছ ভৰ্তি 6টা কণ্টেইনাৰৰ লগতে আৰক্ষীয়ে জব্দ কৰে নগদ ধন আৰু মোবাইল ফোন দুৰ্গা সৰুপুৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুয়োকে পলাশবাৰীত উন্নয়নখণ্ডৰ কাৰ্যালয় স্থানান্তৰৰ বিৰোধিতাৰে পলাশবাৰীৰ ঝাৰুবৰীত ৰাইজৰ উত্তাল প্ৰতিবাদ পলাশবাৰীৰ ঝাৰুবৰী চকত বৃহত্তৰ ঝাৰুবৰীৰ সচেতন নাগৰিক সমাজে সাব্যস্ত কৰে প্ৰতিবাদ ঝাৰুবৰী চকত 5 শতাধিক ব্যৱসায়ীয়ে দোকান বন্ধ কৰি সাব্যস্ত কৰে প্ৰতিবাদ বাগিচা এৰি এইবাৰ ৰাজপথলৈ ওলাই আহিল গোলাঘাটৰ উশা চাহ বাগিচাৰ শ্ৰমিকসকল 20% বোনাছ প্ৰদানৰ দাবীত চাহ শ্ৰমিকসকলে সাব্যস্ত কৰে প্ৰতিবাদ শুকুৰবাৰে প্ৰতিবাদৰ পাছতো চাহ বাগিচাৰ কৰ্তৃপক্ষই দাবী পূৰণ নকৰাত শনিবাৰে পুনৰ প্ৰতিবাদ সাব্যস্ত কৰে চাহ শ্ৰমিকসকলে শিৱসাগৰত অ' এন জি চিৰ বিৰুদ্ধে প্ৰতিবাদ অৱস্থান ধৰ্মঘটত বহিল 8টা জাতীয় সংগঠন সক্ৰিয় ড্ৰিলিং ৰিগ বিদেশী প্ৰতিষ্ঠানক গতাই দিয়াৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে সংগঠনকেইটাই যোৰহাটৰ ঢেকিয়াজুলি মাজগাঁৱত বন বিভাগে চিল কৰিলে বালিৰ অবৈধ মহল মহলটোৰ পৰা অবৈধভাৱে বৰিঙৰ সহায়ত ভূগৰ্ভৰ পৰা উলিওৱা হৈছিল বালি বন বিভাগে জব্দ কৰিছে মহলটোত ব্যৱহৃত এটা মেচিন ঘটনাত আৰক্ষীয়ে আটক কৰিব পৰা নাই কোনো লোকক নাৰেঙ্গী চন্দ্ৰপুৰ ঘাইপথৰ ওপৰত মৃত লতা মাকৰী উদ্ধাৰ লতা মাকৰীটো পুৱতি নিশা বাহনৰ খণ্ডাত মৃত্যু হোৱাৰ সন্দেহ চন্দ্ৰপুৰস্থিত অগ্নি নিৰ্বাপক বাহিনীৰ কাৰ্যালয়ৰ সন্মুখত উদ্ধাৰ হৈছে লতা মাকৰীটো বন বিভাগে উদ্ধাৰ কৰে মৃত লতা মাকৰীটো মাজুলী আৰু লখিমপুৰ জিলা সীমান্তত খেৰকটীয়া নৈৰ ওপৰত পকী নিৰ্মাণৰ দাবীত উত্তাল প্ৰতিবাদ টি এম পি কেৰ নেতৃত্বত বিশাল প্ৰতিবাদী কাৰ্যসূচীৰে উত্তাল কৰি তুলিলে মাজুলী আৰু লখিমপুৰ জিলাৰ সীমান্তৱৰ্তী তামাৰগাঁও দীৰ্ঘদিনে যাতায়াতত দুৰ্ভোগ ভুগি আছে সেয়েহে পকী দলঙৰ দাবী নগাঁৱৰ চামগুৰি কাছখাইটিৰ এটা ভণ্ড বেজ পৰিল কাৱৈমাৰী আৰক্ষীৰ জালত এগৰাকী 15 বছৰীয়া কিশোৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ ভণ্ড বেজ ইমৰাণ হুছেইনৰ বিৰুদ্ধে ইমৰাণ হুছেইনে কাছখাইটিত থকা নিজৰ বাসগৃহত দীৰ্ঘদিন ধৰি চলাই আহিছিল বেজালী বেহা
চিকিৎসার চলেরে বন্ধ কোঠালির ভিতর কিশোরীগুলাকে আবদ্ধ করে যৌন নির্যাতন চলার অভিযোগ। পরিয়ালের লোকর খবরের ভিত্তিত কাছাখাইটির গাওয়ারি আরক্ষী আটক করে ভন্ডবেস ইমরানক। শোণিতপুর বালিপুরাত বনরী হাতির উপদ্রব, দিন দুপুরতে বন্যহস্তীয়ে খাদ্য হিলং করলে ধাননি পথার। খাদ্যর সন্ধানত বনাঞ্চলের জনাঞ্চলত প্রবেশ করা বন্যহস্তীক লো আতঙ্কিত রাইজ, মূরে কপালে হাত দিছে অসহায় কৃষকে। উত্তর গুয়াহাটীত বান্দরের উপদ্রব অব্যাহত, উত্তর গুয়াহাটীত বান্দরের আক্রমণত আহত হয়ে দৈনিক চিকিৎসাধীন হবলগিয়া হয়েছে বহু লোক। জাক জাক বান্দরে ঘরত প্রবেশ করে খাই তহিলং করে খাদ্য সামগ্রী, বান্দরে তিনপাতর ক্ষতি করেছে ঘরবাড়ির। মরাণত হুন্ডাই ইয়ন আর বাইকর সংঘর্ষ, দুর্ঘটনাত গুরুতরভাবে আহত বাইক আরোহীজন। আহত বাইক আরোহীজন হয়েছে বামুনবাড়ি দলপার চন্দ ছেত্রী। দুর্ঘটনাত আহত হয় চারিচকীয় বাহনখনের চালকও। আহত চালকজন হয়েছে মরাণ মিরিহুলার প্রাঞ্জল কোঁয়ার। মহানগরীর বশিষ্ঠ নতুন বাজারত দুই চোরক গ্রেপ্তার আরক্ষীর, ধৃত চোর দুটা নন্দেশ্বর রহাং আর বিবেক ব্রহ্ম। শুকুরবারে সংঘটিত ভেটাপাড়ার চুরি কার্যত জড়িত দুটা চোর, দুইরে পর নগদ ধন সোণর আ অলঙ্কারকে ধরে বহু চুরি সামগ্রী জব্দ করেছে আরক্ষী। মহানগরীর লালমাটিত এস টি এফর জালত ড্রাগস সরবরাহকারী, ধৃত সরবরাহকারীটো গৌরব মণ্ডল। অভিযানত জব্দ 770টা ড্রাগস ভর্তি কন্টেইনার, ঘটনাত ব্যবহৃত এখন স্কুটিও জব্দ করে আরক্ষী। ধৃত গৌরব মণ্ডলের ঘর বশিষ্ঠর নতুন বাজারত। হোজাৰ মুৰাঝাৰত পুনৰ বাল্যবিবাহৰ ঘটনা, আৰক্ষীৰ জালত পৰিল ইমামসহ দৰা কইনাৰ পিতৃ। ধৃত ইমাম আছিকুৰ ৰহমান, কইনাৰ পিতৃ আব্দুল শ্বহীদ আৰু দৰাৰ পিতৃ ৰহমত আলী। মুৰাঝাৰৰ অক্সেক পথাৰ গাঁৱত গোপনে বাল্যবিবাহ চলি থকাৰ সময়তে আৰক্ষীয়ে প্ৰৱেশ কৰে বিবাহ অনুষ্ঠানত। মহানগৰীত ফিজিঅ'থেৰাপীৰ নামত হাড় ভাঙিলে বিশেষভাৱে সক্ষম কিশোৰ। মহানগরীর জালুকবাড়ি সদিলাপুরস্থিত প্রগতি নিউরো রিহেব সেন্টারত চাঞ্চল্যকর ঘটনা। প্রাঞ্জল কাকতি নামৰ চিকিৎসকর সহায়কর বিরুদ্ধে গাফিলতির অভিযোগ। ঘটনা সন্দর্ভত জালুকবাড়ি আরক্ষী থানাত ভুক্তভোগী পরিয়ালে রুজু করেছে গোচর। জাগিরদর শ্রেণীবাড়ীত শোকাবহ পথ দুর্ঘটনা, দুর্ঘটনাত থিতাতে নিহত দুই বাইক আরোহী। নিহত লোক দুজন মরিগাঁও উদাহীনবরীর হেমন্ত দাস আর রঞ্জন বরদলৈ। ভুল দেখে অহা এখন যাত্রীবাহী মেজিকর সঙ্গে বাইকর সংঘর্ষের ফলতে নিহত হয় দুইজন বাইক আরোহী। যোরহাট মাজুলী সংযোগী দলং নির্মাণের কাম বন্ধ হয়ে পড়াকল অব্যাহত আছে প্রতিক্রিয়া। মূল ঠিকাদারী প্রতিষ্ঠান ইউপি স্টেট কনস্ট্রাকশন আর উপ ঠিকাদারী প্রতিষ্ঠান ব্রদি রায় কনস্ট্রাকশনের মাজ সৃষ্টি হওয়া বিবাদের পরিণতিত অচলাবস্থায় দেখা দিছে দলংখনের নির্মাণ কার্য। নির্ধারিত সময় সম্পূর্ণ নহব পারে যোরহাট মাজুলী দলং। দলংখন সম্পূর্ণ করার বাঁধি লওয়া হয়েছিল 2025 সনের ডিসেম্বর মাহর সময়সীমা। 2021 সনত ভূমি পূজনেরে মুখ্যমন্ত্রী শুভারম্ভ করেছিল দলংখনের নির্মাণ কার্য। দলংর নির্মাণ বন্ধ হওয়ার পাছতে যোরহাট জেলার হাতিখাল শিবিরত নিমাম পরিবেশ। মরিয়াবাড়ি অপহরণকাণ্ডর মূল অভিযুক্ত গ্রেপ্তার, আরক্ষীর জালত মোস্তাক ফাইজুর রহমান। তিন যুবকক অপহরণ করেছিল মোস্তাক ফাইজুরে, তিন যুবকক অপহরণ করে মুক্তিপণ লৈছিল 20,000 টাকা। মোস্তাকে নিজের ব্যাংক একাউন্টত লৈছিল এই ধন। এতিয়াও পলাতক অন্যতম অভিযুক্ত রূপসন খান। বিহপুরিয়া আর বগালমুড়া আরক্ষীর জালত দুর্ধর্ষ ড্রাগস মাফিয়া আইনুল হক। বগালমুড়ার বিহপুরিয়া আরক্ষীয়ে গ্রেপ্তার করে আইনুলক। অরুণাচলের নাহরলগুণত আরক্ষীয়ে দুখনক বাহন মহতিয়াই আত্মগোপন করে আছিল আইনুলে, আরক্ষীর বাহন মহতিয়াইছিল। ধৃত আইনুলক নাহরলগুণ আরক্ষীক সমজাদায় বিহপুরিয়া আরক্ষীয়ে। 20% বোনাসর দাবিত প্রতিবাদত বহিছে রঙাপুরা চাহ বাগিচার একাংশ শ্রমিক। চাহ শ্রমিকে লোব বিচরা নাই বাগিচা কর্তৃপক্ষ প্রদান করা 16% বোনাস। প্রতিবাদমুখর নাহরণি চাহ বাগিচা কর্মবিরতি পালন করে প্রতিবাদত নামিল হ হ চাহ শ্রমিক। কলিয়াবরত খাম কটা নাই বনরোজার আতঙ্ক। কলিয়াবরের নাম কামাখ্যা গাঁও, কামাখ্যা গাঁও, সোনারী গাঁও, হাতিমুড়ার কলিয়াবর চাহ বাগিচা নিতো ঢিকিয়াপতিয়াবাসে নিধন করেছে পশুধন। কামাখ্যা গাঁওর চিত্রনলা বাগিচাত পিঞ্জরা স্থাপনের 18 দিনের পিছতো পিঞ্জরাবদ্ধ নহল বনরোজা। এতিয়াও উদ্ধার হওয়া নাই কলিয়াবর চাহ বাগিচার 14 নম্বর বাগানের চুরি হওয়া সেন্সর ক্যামেরাটো। বাঘর গতিবিধি নিরীক্ষণের বন বিভাগে স্থাপন করেছিল ক্যামেরা। বিভাগীয় হাতীরে ভিন্ন স্থানত টহল দিছে বনকর্মীয়ে। হাতেলুতে সামগ্রী আরক্ষীর জালত পড়ল কুখ্যাত ড্রাগস পেটলার রকিবুল হোসেন। ড্রাগস কিনব যাওতে সামগ্রী আরক্ষীর জালত পড়ে রকিবুল। রকিবুলের হাতত পড়া নগদ 49,000 টাকাও জব্দ করেছে আরক্ষীয়ে। মহানগরীর পানীখাইটিত প্রাগজ্যোতিষপুর আরক্ষীর অভিযান। অভিযানত একটা গাঞ্জা সরবরাহকারী গ্রেপ্তার করার জব্দ করে বৃহৎ পরিমাণের গাঞ্জা। ধৃত সরবরাহকারী সুনীল দৈবাড়ী। দীর্ঘদিন ধরে ধৃত লোকজনে পানীখাইটি চন্দ্রপুর আদি অঞ্চলত চলাই আছিল গাঞ্জার অবৈধ বেহা। জামুগুড়িহাটর বামুনী পামর যোগীবস্তি অঞ্চলত বনরিয়া হাতির উপদ্রব, বন্যহস্তীয়ে খাই তহিলং করেছে সজাল ধরা ধাননি। নামেরি রাষ্ট্রীয় উদ্যানের বন্যহস্তীয়ে তহিলং করেছে পথার। বন বিভাগের নির্লিপ্ত ভূমিকাত ক্ষোভ উচারিছে ক্ষতিগ্রস্ত কৃষকে।
কলিয়াবৰত বন বিভাগৰ তৎপৰতাত জব্দ বুজন পৰিমাণৰ সুৰংকাত কলিয়াবৰৰ দেউৰী শিলাবন্ধাৰ পৰা জব্দ এখন বাহনসহ মূল্যৱান সুৰংকাতখিনি জব্দকৃত চেগুন কাঠখিনিৰ মূল্য প্ৰায় 30ৰ পৰা 35,000 টকা হ'ব বুলি জানিবলৈ দিয়ে বন বিভাগে মিছামাৰীত লোক নিৰ্মাণ বিভাগৰ পথ নিৰ্মাণত সংঘটিত হৈছে ব্যাপক অনিয়ম ঠিকাদাৰ বাবুজান আলীৰ মহম্মদ আলীৰ বিৰুদ্ধে ওলাই আহিল ৰাইজ ঠিকাদাৰজনে অনিয়ম সংঘটিত কৰাৰ লগতে নিজৰ মহম্মদ আলীৰে পথছোৱা নিৰ্মাণ কৰাৰ অভিযোগ ৰাইজৰ গৰা খহনীয়াৰ বাবে সংকটত কলিয়া ভোমোৰা দলং ব্ৰহ্মপুত্ৰৰ খহনীয়াই ভয়ংকৰ ৰূপ লৈছে কলিয়া ভোমোৰা সেতুৰ তলত সময় থাকোঁতে খহনীয়া ৰোধ কৰাৰ ব্যৱস্থা কৰিবলৈ চৰকাৰলৈ আহ্বান স্থানীয় লোকৰ সামগ্ৰীত ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা পথ নিৰ্মাণ সম্পূৰ্ণ হোৱা এবছৰ নহওঁতেই পথৰ মাজত সৃষ্টি হ'ল এনে প্ৰকাণ্ড গাঁতৰ সামগ্ৰীৰ তেলীয়া গাঁৱত 127 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হৈছে গাঁতৰ গুৰুত্ব নাই NHIDCL তথা বিভাগীয় কৰ্তৃপক্ষৰ মৰণ ফান্দলৈ পৰিণত হৈছে কামপুৰ ৰহা সংযোগী একমাত্ৰ পথটো বিগত বানত কপিলী নদীৰ বাঢ়নী পানীয়ে খহাই নিছিল কামপুৰ ৰহা সংযোগী পথটোৰ বৃহত্তৰ অংশ লোক নিৰ্মাণ বিভাগে পথটোৰে বন্ধ কৰি দিলে যাতায়াত ব্যৱস্থা পথটো বন্ধ কৰি দিয়াৰ বাবে যাতায়াতত সমস্যাৰ সন্মুখীন হৈছে অঞ্চলবাসী জৰাজীৰ্ণ কাঠৰ দলঙে জলাকলা খুৱাইছে বিটিয়াৰবাসীক বছৰ বছৰ ধৰি মেৰামতি নহ'ল চেৰফাং পৰিষদীয় সমষ্টিত চামৰাং নৈৰ ওপৰত থকা গড়কাপ্তানী পথৰ দলং বাদলাপাৰাৰ পৰা টেংকী বস্তি সংযোগী দলংখনৰ বাবে যাতায়াতৰ দুৰ্ভোগ ভুগিছে ৰাইজে মাজুলী যোৰহাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্যৰ স্থবিৰতাক লৈ প্ৰতিক্ৰিয়া বিধায়ক ভুৱন গামৰ সলনি হ'ব দলং নিৰ্মাণৰ উপঠিকা লাভ কৰা প্ৰতিষ্ঠান পূৰ্বে দলংখন নিৰ্মাণৰ বাবে উপঠিকা লাভ কৰিছিল বদ্ৰী ৰায় কোম্পানীয়ে বিহালীত উপ নিৰ্বাচনী ৰণদংকা বজালে সাংসদ গৌৰৱ গগৈয়ে প্ৰাক্তন কংগ্ৰেছ সভাপতি ৰিপুণ বৰাক লগত লৈ বিহালী সমষ্টিত উদ্ধাৰত নামিল সাংসদ গৌৰৱ গগৈ বিহালীত ৰোড শ্ব' কৰি 15খনকৈ পথসভাত অংশগ্ৰহণ কৰে গৌৰৱ গগৈয়ে পাভৈ বৰনামঘৰত সেৱা লৈ আৰম্ভ কৰা এই ৰোড শ্ব' অন্ত পৰে বৰচাৰণীত বদ্ৰুদ্দিন আজমলৰ গৃহ সমষ্টি বিন্নাকান্দিত AIDF কংগ্ৰেছত খহনীয়া সংখ্যালঘু উন্নয়ন বৰ্ডৰ অধ্যক্ষ হাবিব চৌধুৰীৰ নেতৃত্বত বিজেপি দলত যোগদান 700জন AIDF কংগ্ৰেছ নেতাকৰ্মীৰ কংগ্ৰেছ আৰু আজমলৰ বিৰুদ্ধে ধৰ্মীয় ৰাজনীতিৰ অভিযোগ কৰে ন বিজেপি লোকসকলে অসমৰ দৰে ঝাৰখণ্ডত চৰকাৰ আহিলে NRC ৰূপায়ণ কৰিব বিজেপিয়ে এই প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ NRCৰ নাম অন্তৰ্ভুক্ত নোহোৱা লোকক বাংলাদেশলৈ খেদি পঠিওৱাৰ হুংকাৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীক উভতি ধৰিলে ABW সভাপতি অভিজিৎ শৰ্মাই NRCক লৈ ঝাৰখণ্ডত মুখ্যমন্ত্ৰীয়ে মিছা মন্তব্য প্ৰদান কৰাৰ অভিযোগ সংগঠনটোৰ 2019 বৰ্ষৰ 31 আগষ্টৰ খচৰাত বাদ পৰিছিল 19 লাখ মানুহৰ নাম এই সন্দৰ্ভত এতিয়াও চৰকাৰে দাখিল নকৰিলে শপতনামা ৰঙিয়াত ভূমি বেদখলৰ বিৰুদ্ধে সৰব বিজেপিৰ যুৱ মৰ্চা ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু ৰঙিয়া মহাবিদ্যালয়ৰ বেদখল কৰা ভূমিত উচ্ছেদ অভিযানৰ দাবী বিজেপিৰ যুৱ মৰ্চাৰ কংগ্ৰেছ কৰ্মীৰ বিৰুদ্ধে শিক্ষানুষ্ঠানৰ ভূমি বেদখলৰ অভিযোগ কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়াংক খাৰ্গেৰ মন্তব্যক লৈ বিজেপিয়ে অপপ্ৰচাৰ কৰাৰ অভিযোগ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ মন্ত্ৰীজনে কৰ্ণাটকত কিয় ছেমি কণ্ডাক্টৰ প্ৰকল্প স্থাপন কৰা নহ'ল বুলিহে প্ৰশ্ন কৰা বুলি মন্তব্য সাংসদ গৌৰৱ গগৈ কৰ্ণাটকৰ মন্ত্ৰী প্ৰিয়াংক খাৰ্গে সমালোচনা বিধায়ক পদ্ম হাজৰিকাৰ অসমৰ মানুহৰ কৰ্মদক্ষতাক স্বীকাৰ কৰিবলৈ আহ্বান মন্ত্ৰীজনক অসমৰ পৰিৱৰ্তে কৰ্ণাটকত ছেমি কণ্ডাক্টৰ প্ৰকল্প স্থাপনৰ সপক্ষত ছ'চিয়েল মিডিয়াত মন্তব্য কৰিছিল মন্ত্ৰী প্ৰিয়াংক খাৰ্গে বিজেপি সদস্য হ'লে সুবিধা লৈ চৰকাৰী চাকৰিয়ালে বদলিৰ নিৰ্দেশ আহিলে বদলি স্থগিতকৰণৰ বাবে খাতনি ধৰে বিজেপিৰ সদস্য হোৱা চৰকাৰী চাকৰিয়ালে ৰঙিয়াত এই মন্তব্য ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ হাজো শুৱালকুছি সমষ্টিত বিজেপিৰ সদস্যভৰ্তি অভিযান ইতিমধ্যে সমষ্টিটোত বিজেপিত অন্তৰ্ভুক্ত হৈছে 40,000 সদস্য সদস্যভৰ্তি অভিযানৰ বাবে হাজো বিষ্ণুৰাম মেধি প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ল বিশেষ কৰ্মশালা ৰাজ্যত মাফিয়া ৰাজ চলাৰ অভিযোগ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ শংকিত বিজেপিয়ে সকলোৰে ওপৰত দমন চলোৱাৰ অভিযোগ গৌৰৱ গগৈৰ তেজপুৰৰ ঐতিহ্যমণ্ডিত মহাভৈৰৱ মন্দিৰত উপস্থিত হৈ মহাদেৱৰ আশীষ ল'লে গৌৰৱ গগৈয়ে উপ নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থিত্বক লৈ প্ৰতিক্ৰিয়া গৌৰৱ গগৈৰ যোগ্যজনেহে লাভ কৰিব কংগ্ৰেছৰ প্ৰাৰ্থিত্ব চামগুৰি চিদলি বিহালী বঙাইগাঁও আৰু ধলাই বিধানসভা সমষ্টিত শীঘ্ৰে ঘোষণা হ'ব উপ নিৰ্বাচনৰ দিন লেবাননৰ জনতাক সতৰ্কবাণী ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ হিজবুল্লা বিৰোধী ধাৰাবাহিক আক্ৰমণৰ বাবে দেশখনৰ বাসিন্দাক সাৱধানে থাকিবলৈ আহ্বান প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰয়োজনত লেবাননৰ নাগৰিকক ঘৰ ত্যাগ কৰিবলৈ আহ্বান নেতানিয়াহুৰ হিজবুল্লা বিৰোধী অভিযান শেষ হ'লেই পুনৰ ঘৰলৈ উভতি অহাৰ আহ্বান বেইৰুটত ধাৰাষাৰ বোমা বৰ্ষণ চলাইছে ইজৰাইলে নিশাৰ ভাগত হিজবুল্লাৰ ঘাটিত চলোৱা বিমান আক্ৰমণত কেইবাটাও অট্টালিকা তছ নছ হৈ পৰিছে দক্ষিণ লেবাননত থকা হিজবুল্লাৰ নেতা হাছান নাছৰুল্লাক লক্ষ্য কৰি চলাইছিল আক্ৰমণ ইজৰাইলৰ আক্ৰমণত নিহত হয় হাছান নাছৰুল্লা
ৰকেটেৰে ইজৰাইলৰ আক্ৰমণৰ প্ৰত্যুত্তৰ হিজবুল্লাহ হিজবুল্লাহে অট্টালিকাৰ তলত লুকুৱাই ৰখা ৰকেট লাঞ্চাৰৰে নিশা ইজৰাইললৈ কেইবাটাও ৰকেট নিক্ষেপ কৰে লেবাননৰ স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি ইজৰাইলৰ বিমান আক্ৰমণত 492 জন লোকৰ মৃত্যু হৈছে আক্ৰমণত আহত হৈছে মুঠ 1645 জন লোক বোকাখাটত প্ৰথমবাৰৰ বাবে সদৌ অসম ভিত্তিত ডক্টৰ্ছ টেনিছ প্ৰতিযোগিতা বোকাখাট টেনিছ ক্লাবৰ উদ্যোগত আয়োজিত এই প্ৰতিযোগিতাত অসমৰ বিভিন্ন চিকিৎসা মহাবিদ্যালয় আৰু অন্যান্য প্ৰতিষ্ঠানৰ চিকিৎসকে অংশ লয় দুদিনীয়াকৈ অনুষ্ঠিত প্ৰতিযোগিতাখনিত 35গৰাকী চিকিৎসক টেনিছ খেলুৱৈয়ে ভাগ লয় জাতীয় দলত স্থান লাভ ক্ৰিকেটাৰ মজিবুৰ আলীৰ ওমান এই দলত স্থান লাভ কৰিছে অসমৰ মজিবুৰে ৰিয়ান পৰাগৰ সৈতে একেলগে খেলিছিল মজিবুৰ আলীয়ে চৰাইদেউ জিলাৰ মজিবুৰে পূৰ্বে অসমৰ হৈ খেলিছিল ৰাষ্ট্ৰীয় পৰ্যায়ত দেওবাৰে সৰু হোজাই ক্ৰীড়া প্ৰকল্পৰ ইন্দিৰা গান্ধী এথলেটিক্স ষ্টেডিয়ামত অনুষ্ঠিত হ'ব আই এছ এলৰ মেটচ চলিত ছিজনত প্ৰথমবাৰলৈ ঘৰুৱা মাটিত কেৰালা ব্লাষ্টাৰ্ছৰ মুখামুখি হ'ব ঘৰুৱা দল নৰ্থ ইষ্ট ইউনাইটেড বাইহাটা চাৰিআলিত দুৰ্গোৎসৱৰ প্ৰস্তুতি বুৰ্কা পূজাস্থলীত ৰাম মন্দিৰৰ আৰ্হিৰে নিৰ্মাণ কৰা হৈছে মুখ্য তোৰণ এইবাৰৰ বুৰ্কা দুৰ্গা পূজাৰ বাজেট 50 লাখ টকা শতবৰ্ষ অতিক্ৰম কৰাৰ বাবে এইবাৰ 11-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব বুৰ্কাৰ দুৰ্গোৎসৱ গোৱালপাৰাৰ চাৰিওফালে দুৰ্গা পূজাৰ প্ৰস্তুতি চলি থকাৰ সমানে সমানে দেৱীৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে খনিকৰসকল দেৱী দুৰ্গাৰ প্ৰতিমাত প্ৰাণ স্পৰ্শ দিয়াত ব্যস্ত গোৱালপাৰা চহৰৰ বাপুজীনগৰৰ মৃৎশিল্পী নাৰায়ণ পাল বিশ্বনাথ চাৰিআলিত দুৰ্গোৎসৱৰ প্ৰস্তুতি বিশ্বনাথৰ জিঞ্চিয়া সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে এইবাৰ থলুৱা সামগ্ৰীৰে প্ৰস্তুত কৰিব পূজা মণ্ডপ প্ৰাকৃতিকভাৱে সৃষ্টি হোৱা বাঁহ বেত খেৰ টকৌপাত মৰাপাতৰ ৰচি আদিৰে নিৰ্মাণ কৰি থকা হৈছে এই পূজা মণ্ডপটো নাৰীজনিত অপৰাধৰ বিৰুদ্ধে বাৰ্তা দিয়াৰ প্ৰয়াস কৰিব পূজা সমিতিখনে আজিও ৰেডিঅ'ৰ মোহ পাহৰিব পৰা নাই বাক্সা জিলাৰ আনন্দপুৰৰ অৱসৰী প্ৰধান শিক্ষক নগেন্দ্ৰ চন্দ্ৰ দাসে সুদীৰ্ঘ 40 বছৰ শিক্ষকতা কৰি অৱসৰ গ্ৰহণ কৰা শিক্ষকজনে পুৱাৰ আকাশবাণী গুৱাহাটীৰ বিভিন্ন অনুষ্ঠানেৰে আৰম্ভ কৰে দিনটো শিৱসাগৰত ৱৰ্ল্ড হাৰ্ট ডেৰ কাৰ্যসূচী শনিবাৰৰ পৰা চুকাফা হস্পিটেলত কৰ্তৃপক্ষই ৰূপায়ণ কৰে কাৰ্যসূচী হৃদযন্ত্ৰ ভালে ৰাখিবলৈ সজাগতামূলক কাৰ্যসূচী হিচাপে পুৱাই চিকিৎসক নাৰ্ছ তথা স্বাস্থ্যকৰ্মীসকলে উলিয়াই সমদল অভয়াপুৰীলৈ গৌৰৱ কঢ়িয়াইছে মনীষ দত্তই আৰ্থিক প্ৰত্যাহ্বান নেওচি মেডিকেল কলেজত নামভৰ্তিৰ সুযোগ লাভ কৰিছে পাচলিৰ ব্যৱসায়ীৰ পুত্ৰ মনীষে অভয়াপুৰীৰ অম্বিকাগিৰিৰ জাতীয় বিদ্যালয়ৰ পৰা সুখ্যাতিৰে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিল মনীষ দত্ত মঙলদৈত অসমীয়া বোলছবি জয় হনুমেনৰ প্ৰচাৰ 18 অক্টোবৰত মুক্তি লাভ কৰিবলগীয়া অসমীয়া বোলছবি জয় হনুমেনৰ প্ৰচাৰ চলাবলৈ ছবিখনৰ পৰিচালক হিমাংশু প্ৰসাদ দাসৰ লগতে শিল্পীসকল উপস্থিত হ'ল মঙলদৈ চহৰত নকছাৰী মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ মাজত এইচ আই ভি সজাগতা সভা নকছাৰী মহাবিদ্যালয়ৰ স্বেচ্ছাসেৱী অনুষ্ঠান ৰেড ৰিবনৰ উদ্যোগত তথা ছাত্ৰ একতা সভা আৰু এন এছ ইউ আই গোটৰ সহযোগত অনুষ্ঠিত হয় এই কাৰ্যসূচী বিশ্বনাথত পশুধন আৰু হাঁহ কুকুৰা নিগমৰ অধীনত জিলা পশুপালন আৰু পশু চিকিৎসা বিভাগৰ সহযোগত বিশ্বনাথ জিলাত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত বিজ্ঞানসন্মত পশুপালনৰ দুদিনীয়া প্ৰশিক্ষণ কাৰ্যসূচীৰ সামৰণি পৰে প্ৰশিক্ষণৰ দ্বিতীয় দিনা নদুৱাৰ সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা উপস্থিত থাকে কটন বিশ্ববিদ্যালয়ত তৃতীয় সংখ্যক ভাৰত জাপান শৈক্ষিক আলোচনা চক্ৰ আলোচনাত উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু অসম চৰকাৰৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ধিং মহাবিদ্যালয়ৰ 59 সংখ্যক নৱাগত আদৰণি সভা অনুষ্ঠানত নিউজ 18 অসম নৰ্থ ইষ্টৰ সম্পাদক পৰাকণী আদিত্যৰ লগতে বহু সংখ্যক গণ্যমান্য লোকে অংশগ্ৰহণ কৰে অনুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰে আছুৰ দখলত কলিয়াবৰ মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভা শনিবাৰে ঘোষিত ছাত্ৰ একতা সভা নিৰ্বাচনী ফলাফলত আটাইকেইটা পদতে আছু সমৰ্থিত প্ৰাৰ্থীয়ে জয়লাভ কৰে শুকুৰবাৰে অনুষ্ঠিত হৈছিল ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচন মহানগৰীত বিশ্ব হৃদযন্ত্ৰ দিৱসৰ কাৰ্যসূচী হৃদৰোগৰ স্বাস্থ্য সজাগতাৰ বাবে জি এন আৰ চিয়ে ৰূপায়ণ কৰিছে মাহজোৰা কাৰ্যসূচী শনিবাৰৰ পৰা জি এন আৰ চি হস্পিটেলত হৃদৰোগ চিকিৎসাৰ বিশেষ পেকেজ উপলব্ধ কৰাৰ ব্যৱস্থা কৰা হৈছে ৰঙিয়াৰ গোথৰাত আয়ুষ্মান আৰোগ্য মন্ত্ৰীৰ শুভ উদ্বোধন ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ স্বাস্থ্য মিছনৰ আঁচনিৰ অধীনত 53 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে আয়ুষ্মান আৰোগ্য মন্দিৰ প্ৰতিশ্ৰুতি পাহৰিলে বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে এমাহ পাছতো কৰ্তব্যৰত অৱস্থাত বাঘৰ আক্ৰমণত নিহত হোৱা গৃহৰক্ষী জোৱান ধনমণি ডেকাৰ ঘৰত উপস্থিত নহ'ল মন্ত্ৰী পাটোৱাৰী ওৰাং ৰাষ্ট্ৰীয় উদ্যানত বাঘৰ আক্ৰমণত নিহত হৈছিল ধনমণি
মরিগাঁওত প্রাক্তন আলফা ঐক্য মঞ্চৰ জিলা সমিতিয়ে আনুষ্ঠানিকভাৱে বিতৰণ কৰিলে শহীদ ঘোষণা পত্ৰ অনুষ্ঠানটিত মুখ্য অতিথি হিচাপে মরিগাঁও জিলাৰ আৰক্ষী অধীক্ষক হেমন্ত কুমাৰ দাসে অংশ লয় ডিফুট পর্যটন বিভাগৰ লজ মুকলি কার্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ সিএম তুলিতাম ৰংহাঙৰ লগতে পর্যটন বিভাগৰ ইএম ৰিতেশ ইংহিৰ লগতে মুকলি অনুষ্ঠানত উপস্থিত আছিল পৰিষদৰ কেইবাগৰাকী সদস্য এয়া আছিল দুটা সংবাদ নমস্কাৰ আরে ভাই এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টি এম টি এইটো মাইথন স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন স্টিল ঠিক দেখোর এক নম্বর নিউজ প্ল্যাটফর্ম যি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয় খেল ৰাজনীতি চিনেমাৰ পৰা স্বাস্থ্য শিক্ষা আৰু জীৱনশৈলী নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ ফৰৱাৰ্ড আৰু ছেভ একমাত্ৰ এপ য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ' যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্যাসত্য নিৰূপণ কৰে আপোনাৰ নিউজ 18ৰ News18 app download কৰিবলৈ scan কৰক এই QR code.